কৰিছা এনা তোমা হ এনা আৰাস আ মু কৈছা মই এখন হাতে ডাঙিম দেই তুমি এনা আৰাস কৰে তুমি এচামু কম বনি গৈ আৰু এ কোৱালিটিৰ লগত খেলি আছো ন আৰু পুনৰ পৰা স্বাগতম জানাইছো মই নিহাইকা নিহাইকা ৰেচিপি এন ব্লগ চেনেল দিলো আৰু সকলো ভালে আছে ভালে থাকো সুস্থ হৈ থাকো আৰু ভিডিঅ' হৈ থাকো স্বাগতম আৰু আজি বিহু আমাৰ ইয়াত উৰুৱাব তাকে ভাবিছোঁ বিহু অলপমান দেখাম আৰু ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিছোঁ ৰাতিপুৱাই ৰাতিপুৱা মানে কওঁ এতিয়া 11:30 হৈ গ'ল আৰু খাই মেলি বাৰু ৰাতিপুৱা আজৰি হৈ গ'লোঁ তাৰপিছত সেই ভাবিছোঁ আৰু বিহু আপোনালোকক আমাৰ গছৰ বিহু দেখুৱাই নাই সেই ভাবিছোঁ দেখাম সেই ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু কি কি কৰোঁ দেখাই যাম দিনটো মানে কি আৰু বিজি থাকোঁ সিহঁতক পোৱালিকেইটাৰ লগতে তাৰপিছত আৰু আপোনালোকক তাৰপৰাই গছল বিহু লগ পাম যদি পাৰোঁ দিনত কি হয় দেখাম কিন্তু তথাপিও আজি গছল বিহু ভিডিঅ' আপোনালোকৰ একদম নিশ্চয় দেখাম একদম পুৰা তেল তেলকৈ ওলাইছে সূৰ্য নিবতা আৰু এতিয়া ভাত পানী খাই আজৰি হ'লোঁ তাৰপিছত আৰু এতিয়া যাম বিহু চাবলৈ ইমান ধুনীয়া বতৰ কৰিছে আগবেলা বতৰটো অলপ বেয়া কৰিলে এতিয়া ধুনীয়া বতৰ কৰিছে একদম পুৰা একদম ধুনীয়া ৰ'দ এতিয়া যাওঁ বিহু চাবলৈ পটাপট ওলাই লওঁ আৰু বিহু চাবলৈ যাওঁ আৰু আপোনালোকেও বাৰু আমাৰ লগতে আৰু এতিয়া ওলালোঁ বিহু চাবলৈ দেৰি হৈছে ইফালে আলহী ওলালেহি একদম দেৰি হৈ গৈছেগৈ এটা মামা ওলাই আছে এতিয়া 4:30 হয় পাৰে হৈ গ'ল আৰু পুৰা বিহু গাই আছে নাচনী নাচি আছে ঢুলীয়াই ঢোল বজাই আছে বৰ ভাল লাগিছে এবাৰ বিহু চোৱা নহ'লে তেনেকৈ যোৱা বছৰহে চাবলৈ পাৰিছিলোঁ এবাৰ বতাহ ধুমুহাই একদম শেষ কৰি দিলে আৰু আজি যেনিবা বিহু উৰুৱাইছে কিন্তু বতৰটো বহুত বেছি ভাল কৰিছে সেয়েহে এতিয়া ওলালোঁ একদম খৰধৰকৈ ওলাইছোঁ বেটা দুইটা দেউতাই লৈ গ'ল দুইটাকে ভালেই পাইছোঁ বাৰু এতিয়া খৰধৰকৈ ওলাইছোঁ সেয়া কাম বন কৰি আলহী আহিহে চাহ তাহ দিয়া জলপান দিয়া আৰু মানে কাঁহী বাতি ধুই মেলি এতিয়া ওলাইছোঁ আৰু যাওঁ এপাক বেছি দিন নহয় অকণমানমান চাওঁ আৰু আহিম মানুহ নাই ইমান পাই মই ওচৰত গৈ উঠামগে গৈছিলো মদমি বাট দেহ সুধুৱাই
ดินโมโดฮีดินโมโด
Oh, my God.